ডিচেম্বৰ তাৰিখে সেই আমি সংগঠনত দিছিলোঁ যি সন্তানক জন্ম দিছিলোঁ আৰু আজি সেই সন্তানকে আমি ধ্বংস কৰিবলৈ গৈছোঁ। সৃষ্টিৰ যি আনন্দ সেই আনন্দ আমি উপভোগ কৰিলোঁ, কিন্তু আজি ধ্বংস কৰিবলৈ গৈ নিহেক সংগঠনটো ভংগ কৰিবলৈ গৈ আজি কি এটা বেদনাসিক্ত মনেৰে আজি ভংগ কৰিবলৈ বাধ্য হ'বলৈ আমি গৈছোঁ। আমিও বিচাৰিছিলোঁ, আপোনালোকেও বহুতে বিচাৰে যে সংযুক্ত মুক্তি বাহিনী অসম, অসমৰ জনজীৱনৰ লগত হীৰা হীৰাই ৰক্তৰ ৰন্ধ্ৰে ৰন্ধ্ৰে বিয়পি পৰিছিল। গুৰুজ্যোতিত আছে, তেওঁৰ বক্তব্যটো কৈ গৈছে যে অসমৰ ৰাইজৰ বুকুৰ মাজত সংযুক্ত মুক্তি বাহিনী অসমে স্থান লাভ কৰিছিল, থিতাপি লৈছিল। আজি আমি তেনে এটা সংগঠনক ৰাইজৰ মাজৰ পৰা আঁতৰি আহি আমি বিদায় জনাবলৈ লোৱাটো খুব করুণ, খুব বিষাদর। এই সংগঠনটো প্রতিষ্ঠা করার ক্ষেত্র আমি বহুতো ত্যাগ কৰিছো, প্ৰতিজন হতৈথৰে ত্যাগৰ ফচল হ'ল। ত্যাগৰ ফচলত সৃষ্টি হৈছিল সংযুক্ত মুক্তি বাহিনী অসম। আমাৰ প্ৰতিজন হতৈথৰে জীৱনৰ মূল্যৱান সময় আমি এই সংগঠনত দিছিলোঁ। আমাৰ প্ৰতিজন প্ৰায় প্ৰতিজন সদস্যই তেওঁলোকৰ কোনো না কোনো এজন আত্মীয়ক হেৰুৱাইছে। আমাৰ মাজত শেহতীয়াকৈ উপস্থিত হৈছে মিথিংগা ধৰ্মাৰ তেওঁ পৰিয়ালটোকে হেৰুৱাবলগীয়া হৈছে। সচন্দ্ৰ চৌধুৰী, ৰাজীৱ ৰাজকোঁৱৰ, ৰাজু বৰুৱা প্ৰত্যেকেই নিজৰ আপোনজনক হেৰুৱাবলগীয়া হৈছে। গতিকে ইমান ত্যাগৰ পিছত আজি আমি তাক বিদায় জনাবলৈ বাধ্য হৈছোঁ, পৰিস্থিতি আমাক বাধ্য কৰিছে। মই ভাবিছোঁ যে এই সংগঠনটোক যদি জীয়াই থাকিব পাৰিলোহেঁতেন, ইমান কষ্ট, ইমান ত্যাগ, বুকুৰ মূৰৰ ঘাম পেলাই যি সংগঠনত গৈছিলোঁ সেইটোক আজি ভংগ কৰিব দিবলৈ ওলোৱাটো কম বেদনাদায়ক নহয়। ডিচেম্বৰ তাৰিখে সেই আমি এই সংগঠনত দিছিলোঁ, কিয় হেৰুৱাইছে